আহিছো আগন্তুক চারি দিনলৈ ৰাজ্যত বতৰে দিব বিধি পথালি আৰু জিলাই জিলাই হাই এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰ ইতিমধ্যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত বিভিন্ন জিলাত ধুমুহা বৰষুণ আৰম্ভ হৈছে নিখাৰ ভাগৰে পৰাই গুৱাহাটী মহানগৰীকে আদি কৰি যিসমূহ দাঁতি কাষৰীয়া অঞ্চল আছে এই অঞ্চলসমূহত ধুমুহা বৰষুণৰ তাণ্ডৱ দেখিবলৈ পোৱা গৈছে আৰু আগন্তুক 96 ঘণ্টালৈকে ৰাজ্যত অব্যাহত থাকিব ধুমুহা বৰষুণ আমি লৈ আহিছো সবিশেষ খবৰ ৰাজ্যৰ বিভিন্ন প্ৰান্তত মুখলধাৰ বৰষুণ ৰাজ্যত নামিছে বাৰিষা আৰু নিখাৰ ভাগৰে প্ৰায় প্ৰবল বৃষ্টিপাত ৰাজ্যৰ বিভিন্ন প্ৰান্তত 96 ঘণ্টালৈকে বতৰে দিব বিধি পথালি ৰাজ্যৰ বিভিন্ন প্ৰান্তত মুখলধাৰ বৰষুণ আগন্তুক 4 দিনলৈ ধাৰাকাৰ বৰষুণ ধুমুহা বজ্ৰপাতৰ তাণ্ডৱ অব্যাহত থাকিব ৰাজ্যত বতৰ বিজ্ঞান কেন্দ্ৰ তৰফৰ পৰা সাৱধানবাণী জাৰি কৰা হৈছে ইয়াৰ লগতে ডিমা হাছাত আৰু অধিক ভয়ংকৰ পৰিস্থিতি সৃষ্টি হ'ব বুলি জনাইছে বতৰ বিজ্ঞান কেন্দ্ৰই ডিমা হাছাত অৰেঞ্জ এলাৰ্ট জাৰি কৰাৰ বিপৰীতে 33খন জিলাত হাই এলাৰ্ট জাৰি বতৰ বিজ্ঞান কেন্দ্ৰৰ আৰু ডিমা হাছাত অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই জিলাই জিলাই এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা গতিকে সাৱধানে থাকক ইয়াৰ ভিতৰত আছে ধুবুৰী দক্ষিণ শালমৰা মানকাছৰ গোৱালপাৰাত এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই কোকৰাঝাৰ চিৰাং বাক্সা 4 দিনলৈকে অব্যাহত থাকিব বৰষুণ এই জিলাকেইখনত 4 দিনলৈকে বৰষুণ অব্যাহত থাকিব ইয়াৰ লগতে কৰিমগঞ্জ হাইলাকান্দি কাছাৰ ডিমা হাছাও গোলাঘাট পশ্চিম কাৰ্বি আংলঙতো 4 দিনলৈ অব্যাহত থাকিব বৰষুণ বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা প্ৰকাশ কৰিছে তালিকা জিলাই জিলাই এলাৰ্ট জাৰি কৰিছে বৰপেটা বঙাইগাঁও বজালি তামোলপুৰতো এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই বৰপেটা বঙাইগাঁও বজালি তামোলপুৰ নলবাৰী কামৰূপ কামৰূপ মেট্ৰ দৰঙত এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই আগন্তুক কেইবাদিনলৈ বৰষুণ অব্যাহত থাকিব ওদালগুৰি মৰিগাঁও নগাঁও হোজাই জিলাত এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই আৰু ৰাজ্যত ইতিমধ্যে মুখলধাৰ বৰষুণ আৰম্ভ হৈছে কাৰ্বি আংলং শোণিতপুৰ বিশ্বনাথ লখিমপুৰত এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই ধেমাজি যোৰহাট মাজুলী শিৱসাগৰত এলাৰ্ট জাৰি ইয়াৰ লগতে চৰাইদেউ ডিব্ৰুগড় তিনিচুকীয়াত জাৰি কৰা হৈছে এলাৰ্ট য়েল' এলাৰ্ট জাৰি কৰিছে ৰাজ্যৰ জিলাই জিলাই আগন্তুক 96 ঘণ্টালৈকে ৰাজ্যত বতৰে কাল ৰূপ ল'ব আৰু বাৰিষা নামিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ দৃশ্য আমি আপোনালোকক দেখুৱাইছো বৰ্তমানো বৰষুণ অব্যাহত আছে নামনি অসমৰ বিভিন্ন জিলাত বৰষুণ অব্যাহত আছে উজনি অসমতো বৰষুণৰ তাণ্ডৱ দেখিবলৈ পোৱা গৈছে আগন্তুক 96 ঘণ্টালৈকে বতৰে কাল ৰূপ ধাৰণ কৰিব ধুমুহা বজ্ৰপাতৰ এলাৰ্ট জাৰি কৰিছে শিলাবৃষ্টিৰ এলাৰ্ট জাৰি কৰিছে নিশাৰ ভাগৰে পৰাই ৰাজ্যৰ বিভিন্ন জিলাত বৰষুণ আৰম্ভ হৈছে নেৰানেপেৰা বৰষুণ আৰম্ভ হৈছে আৰু দিনৰ ভাগতো দেখিবলৈ পোৱা গৈছে কলা ডাৱৰে ছানি ধৰিছে আকাশ গুৱাহাটী মহানগৰীৰ জনজীৱন ব্যাহত হৈ পৰিছে নেৰানেপেৰা বৰষুণৰ বাবে কেৱল গুৱাহাটী মহানগৰীয়ে নহয় গুৱাহাটী মহানগৰীৰ দাঁতি কাষৰীয়া অঞ্চলৰ লগতে ৰাজ্যৰ উজনিৰ পৰা নামনিলৈ পুৱাৰ ভাগৰে পৰাই বতৰে কাল ৰূপ লোৱা দেখিবলৈ পোৱা গৈছে আৰু আমি বিভিন্ন আমি দৃশ্য আপোনালোকক দেখুৱাইছো বতৰে কাল ৰূপ ধাৰণ কৰিছে পুৱাৰ ভাগৰে পৰাই নেৰানেপেৰা বৰষুণ দেখিবলৈ পোৱা গৈছে আৰু আপোনাৰ অঞ্চলত যদি বৰষুণ অব্যাহত আছে তেতিয়াহ'লে কমেণ্টৰ জৰিয়তে আমাক জনাব পাৰে লাইভত আমি কমেণ্ট হ'ব ল'বলৈ চেষ্টা কৰিম যিহেতু ৰাজ্যৰ বিভিন্ন প্ৰান্তত ধুমুহা বৰষুণ আৰম্ভ হৈছে আৰু নেৰানেপেৰা বৰষুণ আগন্তুক 96 ঘণ্টালৈকে অব্যাহত থাকিব বুলি জনাইছে বতৰে দিব বিধি পথালি কিয়নো জিলাই জিলাই এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই আৰু ইয়াৰ
আমি আপোনালোকক দৃশ্য দেখুৱাইছো ৰাজ্যৰ বিভিন্ন প্ৰান্ত ৰাতিপুৱাৰ ভাগৰে পৰাই বতৰে কাল ৰূপ লোৱা দেখিবলৈ পোৱা গৈছে কলা ডাউৰে আকাশ ছানি ধৰিছে নামনি অসমৰ বিভিন্ন অঞ্চলৰ দৃশ্য আমি আপোনালোকক দেখুৱাইছো কলা ডাউৰে আকাশ ছানি ধৰা দেখিবলৈ পোৱা গৈছে আৰু নেৰানেপৰা বৰষুণ অব্যাহত থাকিব আগন্তুক 96 ঘণ্টালৈকে অৰ্থাৎ 4 দিনলৈকে ধাৰাকাৰ বৰষুণ ধুমুহা বজ্ৰপাতৰ এলাৰ্ট জাৰি কৰিছে ৰাজ্যিক বতৰ বিজ্ঞান কেন্দ্ৰই ডিমা হাছাউত আৰু অধিক ভয়ংকৰ পৰিস্থিতি সৃষ্টি হ'ব বুলি জনাইছে কিয়নো ডিমা হাছত বতৰে আৰু অধিক কাল ৰূপ লোৱাৰ সম্ভাৱনা আছে যাৰ বাবে ডিমাহাছত অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰ ইতিমধ্যে ডিমাহাছত নেৰানেপৰা বৰষুণৰ ফলত ভয়ংকৰ ভূমিস্খলন হৈছে ভূমিস্খলনত হঠাৎ পাহাৰৰ পৰা ঢল নামি অহা দেখিবলৈ পোৱা গৈছে ভূমিস্খলনত ইতিমধ্যে কেইবাটাও পথ বন্ধ হৈ পৰিছে আৰু ডিমাহাছত পুনৰ ভয়ংকৰ পৰিস্থিতি সৃষ্টি হোৱাৰ সম্ভাৱনা আছে কেৱল ডিমাহাছই নহয় জিলাই জিলাই প্ৰতিখন জিলাতে হাই এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই আমি আপোনালোকক সেই জিলাসমূহ পুনৰ জনাইছো ধুবুৰী দক্ষিণ শালমৰা মানকাছৰ গোৱালপাৰা কোকৰাঝাৰ চিৰাং বাক্সাত 4 দিনলৈকে বৰষুণ অব্যাহত থাকিব কৰিমগঞ্জ হাইলাকান্দি কাছাৰ ডিমাহাছাও গোলাঘাট পশ্চিম কাৰ্বি আংলঙতো 4 দিনলৈ বৰষুণ অব্যাহত থাকিব বৰপেটা বঙাইগাঁও বজালী তামোলপুৰ নগাঁও নলবাৰী কামৰূপ কামৰূপ মেট্ৰ দৰং ওদালগুৰি মৰিগাঁও হোজাই কাৰ্বি আংলং শোণিতপুৰ বিশ্বনাথ লখিমপুৰত এলাৰ্ট জাৰি কৰিছে ইয়াৰ লগতে ধেমাজি যোৰহাট মাজুলী শিৱসাগৰ চৰাইদেউ ডিব্ৰুগড় তিনিচুকীয়া জিলাত য়েল' এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই আৰু আজিৰ দিনটোত যিহেতু ৰাজ্যত বিভিন্ন প্ৰান্তত নেৰানেপেৰা বৰষুণ দেখিবলৈ পোৱা গৈছে মুখলধাৰ বৰষুণ নিশাৰ ভাগৰে পৰাই মুখলধাৰ বৰষুণ অব্যাহত আছে ৰাজ্যত আৰু পুৱাৰ ভাগতো কলা ডাউৰে ছানি ধৰিছে আকাশ আৰু তাৰ পাছতেই বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা এখন বিশেষ তালিকা প্ৰকাশ কৰিছে আৰু জিলাই জিলাই বতৰ বিজ্ঞান কেন্দ্ৰই সাৱধানবাণী জাৰি কৰিছে কাৰণ আগন্তুক 4 দিনলৈকে যিহেতু বজ্ৰপাতৰ এলাৰ্ট জাৰি কৰিছে কেইবাখনো জিলাত বজ্ৰপাতৰ এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই আৰু যাৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা সাৱধানবাণী জাৰি কৰা হৈছে আগন্তুক 96 ঘণ্টালৈকে বতৰ বিজ্ঞান কেন্দ্ৰই সাৱধানে থাকিবলৈ আহ্বান জনাইছে আৰু যিহেতু উজনিৰ পৰা নামনিলৈ এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰাও অসমৰ লগতে উত্তৰ পূবৰ আটাইকেইখন ৰাজ্যতেই এলাৰ্ট জাৰি কৰিছে কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰ আৰু আনফালে ৰাজ্যিক বতৰ বিজ্ঞান কেন্দ্ৰই জিলাই জিলাই এলাৰ্ট জাৰি কৰিছে আগন্তুক 4 দিনলৈকে ৰাজ্যত বতৰে কাল ৰূপ ল'ব আৰু ইতিমধ্যেই নেৰানেপেৰা বৰষুণত জনজীৱন ব্যাহত হৈ পৰা দেখিবলৈ পোৱা গৈছে Thank you.